হৰে কৃষ্ণ আপোনালোকৰ সকলোকে ভগৱান জগন্নাথৰ স্নান যাত্ৰা মহোৎসৱৰ শুভকামনা জ্ঞাপন কৰিছোঁ জেঠ মাহৰ পূৰ্ণিমা তিথিত প্ৰত্যেক বছৰে শ্ৰীজগন্নাথ পুৰী ধামত স্নান যাত্ৰা মহোৎসৱ আয়োজন কৰা হয় তথা য'ত য'ত ভগৱান শ্ৰীজগন্নাথৰ বিগ্ৰহ অৱস্থিত তাতো এই তিথিতে এই উৎসৱৰ আয়োজন কৰা হয় কিন্তু প্ৰাচীন কালত এই উৎসৱৰ আৰম্ভণি হৈছিল জগন্নাথ পুৰীৰ পৰাই স্নান যাত্ৰা বুলি ক'লে আমাৰ মনলৈ যি ছবি আহে সেয়া হৈছে ভগৱানৰ অভিশেষ তথা তেওঁৰ স্নান এয়াতো হয়েই কিন্তু এই দিনটো অত্যন্ত বিশেষ বুলি এই কাৰণেও গণ্য কৰা হয় যিহেতু এয়া হৈছে আমাৰ দয়াময় প্ৰভু শ্ৰীজগন্নাথ ভগৱানৰ জন্মদিন অথবা আবিৰ্ভাৱ তিথি অন্য অৰ্থত ক'বলৈ গ'লে এই দিনটোতে ভগৱান জগন্নাথ প্ৰকট হৈছিল আমি সকলোৱে জানো যে ভগৱানৰটো কোনো জন্মদিন থাকিব নোৱাৰে কাৰণ তেওঁ অজন্মা হয় শাশ্বত হয় নিত্য হয় কিন্তু তথাপিও আমি তেওঁৰ জন্মদিন উদযাপন কৰোঁ যিহেতু তেওঁ প্ৰকট হয় আমাৰ এই ভৌতিক সৃষ্টিত আৰু লীলা কৰে ঠিক সেইদৰে ভগৱান জগন্নাথ যিদিনা প্ৰকট হৈছিল সেই দিনটো তেওঁৰ জন্মদিন হিচাপে পালন কৰা হয় যাক আমি স্নান পূৰ্ণিমা অথবা স্নান যাত্ৰা নামেৰে জানো আৰু ভগৱান জগন্নাথ হৈছে স্বয়ং ভগৱান শ্ৰীকৃষ্ণ কিন্তু শ্ৰীকৃষ্ণটো ভাদ মাহৰ অষ্টমী তিথিতহে অৱতৰিত হৈছিল সেইবাবে কোনোৱে ক'ব পাৰে যে তেন্তে আজি জগন্নাথৰ জন্মদিন কেনেকৈ হ'ল যদি জগন্নাথ ভগৱান শ্ৰীকৃষ্ণই হয় দৰাচলতে ভগৱান জগন্নাথ আৰু শ্ৰীকৃষ্ণৰ মাজত কোনো পাৰ্থক্য নাই তথাপিও ভগৱান জগন্নাথৰ ৰূপ অত্যন্ত বিশেষ হয় আৰু এই বিশেষ ৰূপত প্ৰকট হ'বলৈ যি প্ৰাকত্য দিৱস সেয়া হৈছে স্নান পূৰ্ণিমা অৰ্থাৎ যি দিনটোত ভগৱান শ্ৰীকৃষ্ণ জগন্নাথৰ ৰূপত প্ৰকট হ'ল সেয়া হৈছে জেঠ মাহৰ পূৰ্ণিমাৰ তিথি ভগৱান শ্ৰীকৃষ্ণৰ লীলা অনন্ত আৰু ঠিক সেইদৰেই তেওঁৰ ভক্তও অৱন আৰু সেই ভক্তগণৰ মাজতো ভক্ত শিৰোমণি হৈছে ব্ৰজৰ গোপীসকল যিসকলক ভগৱান শ্ৰীকৃষ্ণই সৰ্বদাই স্মৰণ কৰিছিল দ্বাৰকাত ষোল্ল হাজাৰ এশ আঠগৰাকী ৰাণীৰ সৈতে থাকিও কেতিয়াবা কেতিয়াবা প্ৰভুৱে টোপনিতে যশোদামাক স্মৰণ কৰিছিল আৰু কেতিয়াবা গোপ বালকসকলক কেতিয়াবা গোপীসকলক আৰু ৰাধা ৰাণীক যাৰ ফলত সকলো ৰাণীয়ে সেই লীলাবোৰৰ বিষয়ে অত্যন্ত জিজ্ঞাসু হৈ পৰিছিল যে দৰাচলতে বৃন্দাবনত হৈছিলনো কি ব্রজবাসী প্ৰতি প্রতি আমার স্বামীর ইমান গভীর প্রেম আমি আমার সর্বস্ব দিও তথাপিও কিবা এটা যে শূন্য অতি জিজ্ঞাসু হৈ পড়ল আর সেই সময়তে দৈবক্রমে বলদেবর মাতা রোহিণী দেবী তাত উপস্থিত থাকার এই বিষয়ে কবলে মিনতি তেতিয়া মাতা করেহিণী এই বলে কলে যে শ্ৰীকৃষ্ণ তথা বলৰামে যাতে কোনো কাৰণতে আমি তেওঁলোকৰ শিশু লীলাৰ কথা যে পাতিছোঁ সেই বিষয়ে যেন ভূ নাপায় যিহেতু তেওঁলোকে যদি শুনা পায় তৎক্ষণাত সুধৰ্মাকক্ষৰ পৰা সৰ্বচ্চ ত্যাগ কৰি ইয়ালৈ ঢাপলি মেলিব সেইবাবে সকলো ৰাণীয়ে মিলি সুভদ্ৰাক দৰ্জাৰ বাহিৰত থিয় হৈ পহৰা দিবলৈ দিলে যাতে কোনেও ভিতৰত প্ৰৱেশ কৰিব নোৱাৰে তেতিয়া ক্ৰমাৎ লাহে লাহে দুহিনী মাতাই বৃন্দাবনৰ সেই মধুৰ লীলাবোৰৰ বৰ্ণনা কৰিবলৈ ধৰিলে সকলো ৰাণী ইমান তন্ময় হৈ শ্ৰৱণ কৰিলে যে সময়বোৰ কিদৰে অতিক্ৰম হ'ল কোনেও তলকিবই নোৱাৰিলে আনফালে বাহিৰত দুৱাৰপাল হৈ থকা সৌভদ্ৰাদেৱেও লীলাবোৰক শুনি ইমান ভাৱ বিভুৰ হৈ পৰিল যে তেওঁ তিলমানো গমেই নাপালে কেতিয়া শ্ৰীকৃষ্ণ তথা বলৰাম তেওঁৰ সমীপত আহি থিয় হৈ কথা শ্ৰৱণ কৰি আছিল তেতিয়া সেই অতি প্ৰিয় বৃন্দাবনৰ লীলাসমূহ শ্ৰৱণ কৰি ভগৱান শ্ৰীকৃষ্ণ বলদেৱ তথা সুভদ্ৰা ইমান আনন্দিত ভাৱ বিভুৰ তথা বিস্মিত হৈ পৰিল যে তেওঁলোকৰ চকু ডাঙৰ ডাঙৰ হৈ পৰিল মুখকেইখন মেলা হৈ ৰ'ল আৰু অন্য অংগবোৰ কোঁচ খাই শৰীৰত প্ৰৱেশ কৰিলে আৰু এইদৰেই পৰমেশ্বৰ ভগৱান শ্ৰীকৃষ্ণই জগন্নাথৰ ৰূপ ধাৰণ কৰিলে আৰু দৈৱক্ৰমে সেই সময়ত দেবাৰ্ষী নাৰদ আকাশমাৰ্গেৰে সেইফালে গৈ থাকোঁতে হঠাৎ যেতিয়া ভগৱানৰ এই মহাভাৱ প্ৰকাশৰ অদ্ভুত ৰূপৰ দৰ্শন লাভ কৰি অতিশয় আনন্দ হৈ পৰিল আৰু নিজকে অতি ধন্য মানিলে আৰু নাৰদমণিক দেখা পায় ভগৱান শ্ৰীকৃষ্ণ বলদেৱ তথা সুভদ্ৰা মহাৰাণীয়েও নিজৰ বাহ্যিক স্থিতিলৈ ঘূৰি আহি নিজৰ স্বৰূপ পুনৰ ধাৰণ কৰি তেওঁলোকে আন কাৰো আগত এই ৰূপৰ বিষয়ে প্ৰকাশ কৰিবলৈ মানা কৰিলে কিন্তু তেতিয়া নাৰদমণিয়ে জীৱৰ মংগলৰ অৰ্থে ভগৱানৰ ওচৰত কাকতি মিনতি কৰি প্ৰাৰ্থনা জনালে যে তেওঁ যেন সম্পূৰ্ণ বিশ্বকে এই ৰূপৰ দৰ্শন লাভ কৰাৰ সৌভাগ্য প্ৰদান কৰিবৰ বাবে স্কন্দপুৰাণত এই কথা অতি বিস্তাৰিত ৰূপত উল্লেখ আছে কিন্তু আমি ইয়াত অতি সংক্ষিপ্তভাৱেহে আলোচনা কৰিছো তাৰপিছত ৰজা ইন্দ্ৰদূম্যই দেৱৰ্শী নাৰদৰ ইচ্ছা পূৰণ কৰিলে তেতিয়া ভগৱানে ৰজা ইন্দ্ৰদুম্যৰ স্বপ্নত আহি ক'লে যে সেই ৰাজন জেঠ মাহৰ পূৰ্ণিমাৰ তিথিত মোৰ জন্ম হয় সেইবাবে সেই দিনটোত মোৰ অভিষেক কৰি মোৰ পূজা অৰ্চনা কৰিবা আৰু সেই তেতিয়াৰ পৰাই ৰজা ইন্দ্ৰদুণ্ডই স্নান যাত্ৰা পৰ্বৰ আয়োজনৰ আৰম্ভণি কৰিলে জগন্নাথ পুৰীত ভগৱান জগন্নাথৰ অনেক উৎসৱ থাকে আৰু সেই সকলো উৎসৱৰ আৰম্ভণি হয় এই স্নান যাত্ৰাৰ পৰাই এই দিনটোত ভগৱান জগন্নাথ শ্ৰীমন্দিৰৰ পৰা বাহিৰলৈ আহে আৰু পুৰীত ভগৱানৰ প্ৰসাদৰ বাবে প্ৰসিদ্ধ আনন্দ বজাৰৰ কাষতে স্থিত এটা ওখ স্থান আছে যিটোক স্নান মণ্ডপ বুলি কোৱা হয় তাতেই ভগৱানক স্নান কৰোৱা হয় সেয়া আছিল ভগৱানৰ আদেশ যে মোক এনে স্থানত স্নান কৰাবা য'ত কেৱল দেৱতাসকলেই নহয় বৰঞ্চ পৃথিৱীবাসীসকলেও যাতে অতি সহজতে মোক দেখা পায় জগন্নাথ মন্দিৰৰ হস্তিদ্বাৰৰ কাষত এটা কুঁৱা আছে যিটো ভগৱানৰ নিৰ্দেশ অনুসৰি ৰজা ইন্দ্ৰদুম্নই খন্দুৱাইছিল স্কন্দপুৰাণৰ অনুসৰি জেঠ মাহৰ পূৰ্ণিমাৰ প্ৰথম দিনটোত বিশ্বৰ সকলো তীৰ্থৰ জল সেই কুঁৱাত প্ৰৱেশ কৰে যিটো গোটেই বছৰটো বন্ধ হৈ থাকে কিন্তু জেঠ মাহৰ পূৰ্ণিমাৰ এদিন পূৰ্বে সেয়া খুলি চাফ চিকুণ কৰোৱা হয় আৰু এশ আঠটা কলহত পানী ভৰাই থোৱা হয় আৰু তাত কৰ্পূৰ চন্দন অত্যন্ত সুগন্ধিত তেলসমূহ ঢালি তাৰ ওপৰত শ্ৰীফল ৰখা হয় আৰু তাৰপিছত ৰাতি সেইবোৰ অধিবাস গৃহত ৰখা হয় তথা পৰৱৰ্তী দিনাখন অৰ্থাৎ স্নান পূৰ্ণিমাৰ দিনা ভগৱানক স্নান মণ্ডপলৈ অনা হয় জগন্নাথদেৱ বলদেৱ তথা সুভদ্ৰা মহাৰাণী সেই কলহৰ জলেৰে স্নান কৰোৱা হয় ওপৰৰ পৰা সুগন্ধিত পুষ্পৰ বৰষুণ কৰা হয় আৰু সমুদ্ৰৰ পৰাও সেই সময়ত শীতল বতাহ বৈ থাকে যাৰ ফলত ভগৱানৰ চৰ্দি আৰু জ্বৰ হৈ পৰে আৰু স্কন্দপুৰাণৰ অনুসৰিয়ে ভগৱানে ৰজা ইন্দ্ৰদুমক কৈছিল যে এতিয়া মই পোন্ধৰ দিন পৰ্যন্ত দৰ্শন নিদিওঁ যিসময়ক অনবৰ বুলি কোৱা হয় আৰু এই কথাও ক'লে যে অন্তঃপুৰত এতিয়া মই লক্ষ্মীদেৱীৰ সৈতে সময় কটাম আৰু সেই সময়ত এনে ভোজন মোক দিবা যিবোৰ ৰোগী ব্যক্তিৰ বাবে উৎকৃষ্টমানৰ হয় আৰু যেতিয়া বনদৰৱ ইত্যাদি সেৱন কৰি মই সুস্থ হৈ পৰিম তেতিয়া পোন্ধৰ দিনৰ অন্তত মোক ৰথত বহুৱাই ফুৰাবলৈ লৈ যাবা মই ফুৰিবলৈ ভাল পাম স্নান পূৰ্ণিমাৰ দিনাই সন্ধ্যা সময়ত ভগৱানক গজবেশ অৰ্থাৎ হাতীৰ বেশ ধাৰণ কৰোৱা হয় ইয়াৰ কথা হৈছে এনেধৰণৰ যে গণপতি ভট্টনামৰ এজন পৰম ব্ৰহ্মৰ উপাসক আছিল যিজনে সকলো শাস্ত্ৰ অধ্যয়ন কৰি এই সিদ্ধান্তত কিবা প্ৰকাৰে উপনীত হ'ল যে পৰম ব্ৰহ্মৰ দৰ্শন কৰিলে জীৱ মুক্ত হৈ পৰে আৰু শাস্ত্ৰতে তেওঁ পঢ়িবলৈ পাইছিল যে জগন্নাথপুৰীত পৰম ব্ৰহ্ম স্বয়ং নিৰ্বাহ কৰে কিন্তু ক'ৰবাৰ পৰা তেওঁৰ মনত এই কথাই থিতাপি লৈছিল যে পৰম ব্ৰহ্মৰ সুৰ থাকে সেইবাবে তেওঁ জগন্নাথপুৰীলৈ আহিল ভগৱানৰ দৰ্শনৰ বাবে আৰু সেইদিনা আছিল জেঠ মাহৰ পূৰ্ণিমা তিথি যেতিয়া তেওঁ তাত উপস্থিত হৈ দেখিলে যে আৰে এওঁ দেখোন সুৰ নাই সেইবাবে এওঁ পৰম ব্ৰহ্ম নহয় হ'বই নোৱাৰে আৰু পৰ ব্ৰহ্ম হোৱা হ'লে তেওঁৰ দৰ্শন লাভ কৰা ব্যক্তিসকল কিদৰে ঘূৰি গ'লহেঁতেন কাৰণ তেওঁলোকেতো মুক্তিপ্ৰাপ্তি কৰিব লাগিছিল তেতিয়া তেওঁ তাৰ পৰা নিৰাশ হৈ পুনৰ নিজ চহৰলৈ ঘূৰি যাবলৈ ধৰিলে এয়া দেখা পাই জগন্নাথে খুব দুখ পালে আৰু তেওঁ এজন ব্ৰাহ্মণৰ ৰূপ ধাৰণ কৰি তেওঁক বুজালে যে আৰে গণপতি ভট্ট ৰবা এইজনে সেইজন যাক সাক্ষাৎ কৰিবৰ বাবে তুমি আহিছিলা তুমি পুনৰ গৈ চোৱাগৈচোন ব্ৰাহ্মণজনৰ কথা শুনি যেতিয়া গণপতি ভট্ট ঘূৰি গৈ চালে তেতিয়া বাস্তৱিকতেই জগন্নাথ তথা বলদেৱৰ মূৰত হাতীৰ সোঁৰ আছিল দীঘল সোঁৰ তথা হাতীৰ দাঁতো আছিল আৰু তেতিয়া তেওঁৰ বিশ্বাস জন্মিল যে এওঁৱেই হৈছে পৰম ব্ৰহ্ম এওঁৱেই হৈছে ভগৱান এওঁৱেই সেইজন যিজনৰ মই উপাসনা কৰোঁ আৰু সেই তেতিয়াৰ পৰাই প্ৰত্যেকটো স্নান যাত্ৰাৰ দিনা সন্ধিয়া ভগৱানৰ গজবেশ ধাৰণ কৰোৱা হয় অৰ্থাৎ হাতীৰ বিষ আৰু সুভদ্ৰা মহাৰাণীক পদুম ফুলৰ শৃংগাৰ কৰোৱা হয় সেইবাবে ভগৱানৰ মহানতা চাওকচোন যিজন ভগৱানক কেৱল ব্ৰহ্মাই নহয় বৰঞ্চ মহাদেৱ শিৱয়ো পূজা কৰে তেওঁ নিজ ভক্তৰ ইচ্ছা পূৰণ কৰিবৰ নিমিত্তে কেতিয়াবা জগন্নাথ হৈ পৰে আৰু কেতিয়াবা গজাননৰ ৰূপ ধাৰণ কৰে সেইবাবেই তেওঁক ভাৱগ্ৰাহী বুলি কোৱা হয় তেন্তে আহক আজি আমি এই অত্যন্ত মহত্বপূৰ্ণ দিৱসটোত ভক্তবৎ ভাৱগ্ৰাহী ভগৱান শ্ৰীজগন্নাথৰ চৰণ গ্ৰহণ কৰোঁ তথা এই মানৱ জীৱন সফল কৰোঁ ধন্যবাদ হৰে কৃষ্ণ